এজনী বেচাৰ কাহিনী দ্বিতীয় খণ্ড। নিয়ৰ দাড়িৰ ফেন্স কাটিং দিয়া সাধাৰণ শকত সুঠাম দেহৰ এজন উচ্চ শিক্ষিত অসম পৰ্যটন বিভাগৰ এজন অফিচাৰ। ৰাধিকাৰ সৈতে একেলগে পঢ়া নিয়ৰ এখন সম্ভ্ৰান্ত ঘৰৰ সন্তান। পঢ়া দিনৰে পৰা সি গোপনে ৰাধিকাক ভাল পাইছিল, কিন্তু তাৰ সপোন আছিল সি ব্যক্তিগত জীৱনত প্ৰতিষ্ঠা হৈ হেতাৰ প্ৰেমৰ প্ৰস্তাৱ ৰাধিকাক দিব। তাৰ চাকৰি হোৱাৰ আজি 4 মাহ হ'ল, কিন্তু এই 4 মাহে সি ৰাধিকাক প্ৰেমৰ প্ৰস্তাৱ দি ভাগৰি পৰিছে। তাই কোনো কাৰণতে নিয়ৰৰ প্ৰেমৰ প্ৰস্তাৱ মানি নলয়। কিন্তু কিয়? এই প্ৰশ্নৰ উত্তৰ বিচাৰি বিচাৰি সি ভাগৰি পৰিছে। কি নাই তাৰ, এজনী ছোৱালীয়ে বিচৰা সকলোখিনিয়ে আছে। আজি সি এজন প্ৰতিষ্ঠিত নাগৰিক নে ৰাধিকাৰ প্ৰেম অন্য কোনোবাৰ লগত? তেনেহ'লে তাৰ ইমান দিনৰ প্ৰেম কি হ'ব, মৰহি যাব নেকি? কিন্তু ৰাধিকাই আজিলৈ তাক কেতিয়াও কোৱা নাই যে তাই অইন কাৰোবাক কথা দি থৈছে। তেনেহ'লে এই প্ৰেম কিয় অসম্ভৱ? এটা মাত্ৰ উত্তৰ বিচাৰি ৰাধিকাই নিয়ৰক ভালকৈ লক্ষ্য কৰিছিল। তাৰ খং আৰু দুখৰ সংমিশ্ৰণত মুখৰ ৰং সলনি হৈছিল। কিন্তু তাই এতিয়া নিয়ৰক কি ক'ব? তাইতো এজনী বেচা। এহ, যি হয় হ'ব, সিও নিজে এজনী বেচাৰ ওচৰলৈতো আহিছে। নিয়ৰ, প্লিজ তুমি মোক নামাতিবা। কিয়? ৰাধিকাই খিলখিলাই হাঁহিছিল আৰু নিয়ৰক কৈছিল, কিয়, মই বেচা কাৰণে, কিন্তু তুমিওতো বেচাৰ ওচৰত আহিছা। লগে লগে নিয়ৰৰ খং ব্ৰহি প্ৰকাশ হ'ল। চুপ! তাই দেখিছিল জীৱনত প্ৰথমবাৰ কোনোবা পুৰুষৰ ৰঙা চকু। মই তোমাৰ ওচৰত যৌৱনৰ ভোক গুচাব অহা নাই আৰু মোৰ ইমান ভোকো লগা নাই, মাত্ৰ এবাৰ জানিবৰ মন আছিল কথাবোৰ সত্য নেকি। তুমি মোৰ প্ৰেম স্বীকাৰ নকৰাৰ কাৰণ এয়াই নেকি? হয়তো তুমি আজি মোৰ সত্যতা আৱিষ্কাৰ কৰিব পাৰিলা। যি কথা মই নিজ মুখে স্বীকাৰ কৰিব পৰা নাছিলোঁ তুমি আজি নিজে গম পালা। তোমাৰ অকণো লাজ লগা নাই ৰাধিকা? কেনেকৈ পাৰিছে ইমান নিসংকোচে সকলো কথা ক'বলৈ? তুমি জানো নাজানা যে বেচাৰ লাজ নাই, আছে মাত্ৰ দুখ। কিন্তু মই আচৰিত, তুমি মোৰ এই গোপন ঠিকনা কেনেকৈ পালা? সেয়া মই তোমাক পিছত ক'ম, কিন্তু এটা কথা মনত ৰাখা, এয়া কোনো গোপন বজাৰ নহয়, কিন্তু সুলভ মূল্যৰ দোকানো নহয়। নহয়, এইখন হ'ল চোৰৰ বজাৰ, কলা বেপাৰীৰ বজাৰ। নিয়ৰে কিছু সময় নীৰৱ হৈ ৰাধিকাক ভালকৈ লক্ষ্য কৰিছিল। তাৰ যে অসম্ভৱ খং উঠিছিল ৰাধিকাই পৰিধান কৰা কাপোৰ দেখি। চিহ, তেনেকুৱা কাপোৰ পিন্ধিবলৈ তোমাৰ লাজ লগা নাই? লাজ খুলি দিম নেকি কোৱা? লগে লগে নিয়ৰে চকু মুদি দিছিল। ৰাধিকা, ৰাধিকাই হাঁহিছিল, কিয় লাজ কৰিছা? তুমি পুৰুষে নহয় নিয়ৰ। ৰাধিকা, মোৰ পুৰুষত্বত ধৰি কথা নক'বা, বেলেগ পুৰুষে দেখোন নাৰীৰ কাপোৰৰ তলৰ দেহটো চাবলৈ ৰৈ থাকে, আৰু তুমি সকলো পুৰুষক একে দৃষ্টিৰে নাচাবা। নিয়ৰ, আচলতে কি জানা ৰাধিকা? অঁ, থিয় হৈ কিয় আছা বহা? কিন্তু কি কিন্তু? তুমি জানো এজনী বেচাৰ লগত বহিবা? কি যে কোৱা! মই জানো, মই বৰ্তমান ৰাধিকাৰ ওচৰতে আছোঁ, আৰু ৰাধিকা বেচা নহয়। বহা! ৰাধিকাই নিয়ৰৰ ওচৰতে বহিছিল। ৰাধিকা, আচলতে ভুল মোৰ, মই ভুল কৰি পেলালোঁ। অসমীয়াত কথা এষাৰ আছে, সময়ৰ হৰ সময়ত এৰিব লাগে। সময়ৰ কথা ভালকৈ জানো বা বুজো, কিন্তু এই সময়ৰ লগত প্ৰেমত আজি মই বিফল হৈছোঁ। সময়েহে মোক হৰ মাৰিলে, কিন্তু মোৰ বিশ্বাস আছে তুমি নিজে আজি এই পথত ভৰি দিয়া নাই, হয়তো এয়া কাৰোবাৰ চক্ৰান্ত। নিয়ৰ, মই জানো ৰাধিকা, কাৰণ তুমি এজনী বহুত ভাল ছোৱালী। নাই নাই, এই পথত মই নিজে আহিছোঁ। অহ, নিজে? নিয়ৰে এটা মিচিকিয়া হাঁহি মাৰিছিল। তুমি মানুহজনী কঁপিছা কিয়? ক'ত আনাই কঁপা? কিয় কঁপিম? কোৱা ৰাধিকা, কোনে তোমাক বাধ্য কৰালে এজনী বেচা হ'বলৈ? কোৱা, কি আবুল তাবুল প্ৰশ্নবোৰ কৰি আছা? তুমি চিঞৰিছা কিয়? নাই চিঞৰা। চোৱা নিয়ৰ, মোৰ ব্যক্তিগত জীৱনৰ কথাত তুমি নুসুমালে মই ভাল পাম। মই একো নাজানো, তুমি মোক ক'ব লাগিব। আৰে, তুমি অধিকাৰ পালা ক'ত?
মোক এইবোৰ প্ৰশ্ন কৰিবলৈ, তুমি মোৰ হয় কোন? লগে লগে নিয়ৰে এটা পচন্দ স্বৰ সোধালে ৰাধিকাক, নিয়ৰ মই তোমাৰ প্ৰেমিক হওঁ। অঁ ৰাধিকা, মই তোমাৰ দেহৰ প্ৰেমিক নহয়, মই তোমাৰ নীলাভ চকুজুৰিৰ প্ৰেমিক, মই তোমাৰ মেঘালী চুলিতাৰীৰ প্ৰেমিক, মই তোমাৰ ধুনীয়া নাকত লাগি থকা নাকফুলিৰ প্ৰেমিক, তুমি হাঁহিলে গালত পৰা ডিম্পলৰ প্ৰেমিক। ৰাধিকাই হুক হুকাই কান্দিছিলে। নিয়ৰে নোৱাৰিলে, সি আজি প্ৰথমবাৰৰ বাবে এজনী ছোৱালীক জোৰকৈ বুকুৰ মাজত সোমাই লৈ আলিংগন কৰিছে। তাৰ দেহৰ হীৰাই উপহীৰাই এক অজান পুলক শিহৰি থৈছিল। ৰাধিকাও আজি জীৱনত প্ৰথমবাৰৰ বাবে এজন পুৰুষৰ বুকুৰ মাজত সোমাইছিল। ৰাধিকা, মাতবোৰ কোমল হৈছিল, তুমি মোক ভাল পোৱানে? মই তোমাৰ কোন হওঁ? মোৰ জীৱন। এইবাৰ যেন নিয়ৰে আগতকৈ বেছি জোৰকৈ ৰাধিকাক সাৱটি ধৰিছিল। তাইৰ মেঘালী চুলিখিনি তাৰ নাকত লাগিছিল। আহ, কি সুন্দৰ সুগন্ধি! ৰাধিকা, কোৱা, মোক বেয়া পাইছা? কিয়? মই যে তোমাক চৰ মাৰিলোঁ! ধেত পাগল, তোমাৰ অধিকাৰ আছে ন? কোৱা, তোমাক এই পথত কোনে আনিলে? মোৰ, কোৱা, মায়ে। কি? ৰাধিকাই কান্দোনত ভাগি পৰিছিল। মায়ে মোৰ জীৱন শেষ কৰি পেলালে নিয়ৰ। মায়ে মোৰ ভৱিষ্যত কবৰ দিলে, পইচাৰ লোভত মোক বেচা সজালে। এতিয়া মোৰ কি হ'ব, তুমি কোৱা। নিয়ৰে যেন কিবা ক'বলৈ একো ভাষা বিচাৰি পোৱা নাই। সি তাইৰ নিৰ্মল চকু পানীবোৰ দুহাতেৰে মচি দিছিল। এয়া এখন ভগ্ন হৃদয়ৰ চকু পানী। নিয়ৰে তাইক হোটেলৰ পৰা লৈ আহিছিল আৰু তাইৰ গাড়ীখনৰে ৰাধিকাক সিহঁতৰ পদূলিমুখত নমাই থৈ আহিছিল। ৰাধিকা, ফোন কৰিম, ৰিচিভ কৰিবা। ঠিক আছে, বাই। তাই হাতখন জোকাৰি দিছিল। আজি তাৰ মনটোৰ মৃত্যু হৈছিল। গাড়ীত আহোঁতে সিহঁতৰ মাজত কোনো ধৰণৰ কথা বতৰা হোৱা নাছিল। ৰাধিকাক এখন বিলাসী বাহনৰ পৰা নামোতে মাকে দেখিছিল, সেয়েহে মাকে পদূলি মুখলৈ দৌৰি আহিছিল। মাজনী, আজিৰ ক্লায়েণ্ট এইজন নেকি? অঁ। বাহ, বৰ ধনী মানুহ চাগৈ, ইমান ধুনীয়া গাড়ী লৈ আহিছে। মাক, এইবোৰ মানুহক হাতত ৰাখিবি, তেতিয়া আমি পলাশক কমিছন দিব নালাগে, যিমানখিনি পাম মজা হ'ব, মজা। পলাশক সাৱধানে থাকিব দিয়া, পুলিচে তাক আজি উঠাবও পাৰে। কথাখিনি কৈ ৰাধিকা ভিতৰত সোমাই গ'ল। কি? পুলিচ? মাজনী শুনচোন, মাজনী। নিয়ৰে কথাবোৰ সহজভাৱে ল'ব পৰা নাই। সি তাৰ প্ৰেমিকাক বেয়া পথত নিয়া ব্যক্তি কেইজনৰ ওপৰত প্ৰতিশোধ ল'ব। সি ৰাধিকাৰ পৰা পলাশলৈ ফোন লগালে। হেল্ল', হয়, কওকচোন, আপোনাৰ ব্যৱসায় কেনে চলিছে মহাশয়? আপুনি কি ব্যৱসায়ৰ কথা কৈছে, মই বুজা নাই। নালাগে বুজিব, কিন্তু অতি সোনকালেই মই আপোনাৰ ব্যৱস্থা কৰি আছোঁ। আপুনি মোক ধমক দিছে নেকি? হয়, ধৰি ল'ব পাৰে মই আপোনাক ধমক দিছোঁ। কাৰো ধমক এই পলাশে কেয়াৰ নকৰে, মনত ৰাখিব, সময়ত নিশ্চয় গম পাম। বাই। নিয়ৰে ফোনটো কাটি দিছিলে। নিশা সি বিচনাত পৰিছে যদিও তাৰ ভালকৈ টোপনি অহা নাই। ৰাধিকাৰ মুখখনে, ৰাধিকাৰ কথাবোৰে আজি তাক বৰকৈ আমনি কৰিছে। ৰাতিপুৱা সময়ত চিলমিলকৈ টোপনি লাগিছিল যদিও হঠাৎ তাৰ ফোনটো বাজি উঠিল। মোৰ কথাই আমনি কৰেনে যেতিয়া তুমি নিজানত বহা? হেল্ল', কি মাদাৰ? নিয়ৰৰ বুকুখন ঢিপিংকৈ মাৰিছিল। কেতিয়া? কাক? ৰাধিকাক? বন্ধুসকল কেনেকুৱা পালে জনাব আৰু তৃতীয় খণ্ড চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ধন্যবাদ।